আপন বলি বলে এতিয়া মোৰ কোনো নাই। আপন কি এই কথাটো হয়তো মই পাহৰি পেলাইছিলোঁ, কিন্তু এদিন হঠাতে মোৰ সাক্ষাৎ হ'ল তোমাৰ সৈতে। সদায় লক্ষ্য কৰোঁ পাৰ কৰি সেই চুকটোত আমাৰ জীৱনকৈ কাৰ বাবে জন অপেক্ষা দেখি সহায় কৰিব নোৱাৰিলেও তাৰ সিক্ত নয়নজুৰি লাগি থকা সেই বেদনাখিনি সমভাগী হ'ব পৰা নাই। সদায়তো এইখিনিতে থাকিহি, আজি ক'ত গ'ল? কিবা হোৱা নাইতো? বাগানৰ মানুহজনে জানিব নেকি? শুনাচোন, ইয়াক চিনি পোৱা নেকি? কি হৈছিল তাৰ? এই ইয়াৰ কাহিনী বহুত। কাহিনী মানে? তেন্তে শুনা, দুবছৰ আগৰ কথা। কথা এটা সোধো, তই মোক কিমান ভাল পাৱ? নাই, সন্দেহ নাই। জানা তো, মই যে তোমাক বহুত ভাল পাওঁ, নিজতকৈও বেছি ভাল পাওঁ তোমাক। মোক কেতিয়াও এৰি নোযোৱা তো? পাক্কা প্ৰমিছ? পাক্কা প্ৰমিছ। তুমি তোমাদের
কথা সোধে প্রীতিকে আমি বান্ধিম একেলগে সিয়াতে মাতির তোমারে থাপনা ধরি দিয়া বুকু প্রেমর মূর্ছনা বর্ষা তোমার কাষলে ৰবা অলপ বিজি আছো অলপ পিছত ফোন কৰি আছো ঠিক আছে Thank you.
সম্পর্ক বন্ধুত্বৰ সম্পৰ্ক, কিন্তু এই সম্পৰ্কক মই আৰু এটা নাম দিব খোজোঁ। মই তোমাৰ হ'ব খোজোঁ। আজি মই মোৰ মনৰ সকলোবোৰ কথাই তোমাক খুলি ক'ম। তুমি মোৰ হৈ ৰবা আৰু মই তোমাৰ আজীৱন। কিন্তু ক'ত তুমি? তোমাৰ এই হঠাতে ক'ৰবাত হেৰাই যোৱাৰ অভ্যাসটো নকল আৰু।
আপোনালোকে সেইটো ৰকমতে চলি আছিলে এইটো ৰকমতে যেতিয়া নাই তাৰপিছত ষ্টাৰ্ট কৰা নাই দে Bang party.